নমস্কাৰ, আৰু এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ মোৰ চেনেললৈ। আৰু এটা ছিৰিজ কীবোৰ্ড শ্বৰ্টকাটৰে, গতিকে আপোনালোকে লাষ্টলৈ চাই থাকিব। যদি আপুনি চেনেলটোত নতুন হয়, চেনেলটো লাইক আৰু ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাবলৈ নাপাহৰিব। তো ভিডিঅ'টো লাষ্টলৈ চাই থাকিব, আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। মই কীবোর্ড শর্টকাট ওলাই দিছো। হল, আজি এইকেইটা কীবোর্ড শর্টকাটৰ ওপৰত আমি থলমূল জ্ঞান কেইটামান দিবলৈ চেষ্টা কৰিম। তো প্ৰথমতে আমি আৰম্ভ কৰিছো কণ্ট্ৰল এফ টুৱেলভ। কণ্ট্ৰল এফ টুৱেলভ কি হয়? অপেন কৰিবলৈ আমি যদি ডাইৰেক্ট ফাইল এটা ওলাই আছো বা ফাইল এটা যদি আমি অপেন কৰি আছো, সেইটো ফাইলটো কেনেকৈ অপেন কৰিব লাগে সেই বিষয়ে কণ্ট্ৰল এফ টুৱেলভটোত সহায় কৰিব। ক্লিক কৰি ল'লোঁ, লোৱাৰ পিছত এফ টুৱেলভ মাৰিলোঁ, হৈছে অপেন হৈছে। মানে ইয়াতে আমি অপেন কৰিছোঁ নে কি কৰিছোঁ আমি ইয়াতে টাইটেল বাৰত আমি দেখা পাম। গতিকে অপেন যদি কৰোঁ মই, চাপ'জ কীবোৰ্ড কীপেডটো ওলাই লৈছোঁ মই, কীবোর্ডটো ওলাই লৈছো, কীবোর্ডটো ওলাই লৈছো। ওলাই লোৱাৰ পিছত মই কি কৰিম, ইয়াতে এইটো মই লৈছো, হৈছে। এতিয়া মই নেক্সট কি কি কৈছিলো, মই অপেন কৰিবলৈ, মই যদি ইয়াতে অপেন বুলি কওঁ, এইটো ওলাইছে এতিয়া অপেন। ঠিক তেনেদৰে মই যদি কীবোৰ্ডত কৰিব বিচাৰিছোঁ, কীবোৰ্ডত দুটা প্ৰচেছ আছে, এটা কণ্ট্ৰল অ' আৰু কণ্ট্ৰল এফ টুৱেলভ। গতিকে এফ টুৱেলভটো মই দেখুৱাই আছোঁ, হৈছে এফ টুৱেলভটো ইয়াত দি এনেকৈ দি দিছোঁ, হ'ব। গতিকে তাৰপিছত আমি 2 নম্বৰটো কি আছে, কণ্ট্ৰল অ', হৈছে অপেন হৈছে। এফ টুৱেলভ দিলেও হ'ব, কণ্ট্ৰল এফ টুৱেলভ দিলেও হ'ব আৰু কণ্ট্ৰল অ' দিলেও হ'ব, হ'ব। নেক্সট 2 নম্বৰটো হৈছে এফ টুৱেলভ। এফ টুৱেলভ চাপ'জ মই ছেভ কৰিছোঁ, এইটো ফাইলটো ছেভ কৰিছোঁ, ইয়াতে মই ডেস্কটপতে ক্লিক কৰি দিছোঁ। এইটো ডকুমেণ্ট মই ডেস্কটপতে ছিলেক্ট কৰিছোঁ। ডেস্কটপতে ছিলেক্ট কৰাৰ পিছত মই এইটো ফল্ডাৰ নামটো নেম ওৱান বুলি দি দিওঁ। ক'ত ছেভ কৰিছোঁ, ডেস্কটপত, ডেস্কটপত ছেভ কৰিছোঁ। ছেভ অপশ্যন ক'ত গ'ল, তলত আছে ছেভ। হ'ল, এতিয়া আমি এই অপশ্যনটো বা এইটো যদি আমি কৰোঁ কি হয়, এইটো নেম ওৱানত ছেভ হৈ গ'ল। গতিকে মই ইয়াত যদি কৰোঁ, এইটো হৈছে অপেন হ'ব। কিন্তু মই যদি ইয়াতে ছেভ কৰিব বিচাৰোঁ, ছেভ কৰিও যদি ইয়াতে ছেভ কৰোঁ, হ'ব জানো, নহ'ব। গতিকে এইটো অলৰেডি ছেভ হৈ আছে, গতিকে আকৌ এবাৰ সেই ফাইলটোকে মই আকৌ এবাৰ যদি ছেভ কৰিব লাগে, তেতিয়া এফ টুৱেলভ বা ছেভ এছ ক্লিক কৰি আমি আকৌ নতুনকৈ আমি ফাইলটো ছেভ কৰিব পাৰিম। যদি এইটো ফাইলটো যদি মই ছেভ কৰিব বিচাৰোঁ, হ'ব জানো, নহয়। গতিকে এইটো ক্ষেত্ৰত কি হ'ব, এইটো ক্ষেত্ৰত কি প্ৰযোজ্য হ'ব, আমি হয় এফ টুৱেলভ কৰিব লাগিব, নহ'লে ছেভ এছ কৰিব লাগিব, তেতিয়াহে আকৌ এবাৰ ইয়াতে দেখুৱাব। গতিকে মই আকৌ এবাৰ ইয়াতে দি দিছোঁ, দিয়াৰ পিছত ছেভ কৰি দিলোঁ, হয় গ'ল। এনেকুৱাকৈ আমি এইবিলাক কৰিব পাৰোঁ। গতিকে নেক্সট হৈছে 3 নম্বৰ, অল্টাৰ কি আছিলে, ওৱান, অল্টাৰ ওৱান, অল্টাৰ ওৱান দেখুৱাই আছো কি হয়, অল্টাৰ ওৱান, অল্টাৰ হৈছে ওৱান, হৈছে। আমি অল্টাৰ ওৱানত কি হয়, আমি যোনটো ড্ৰাইভত আছো বা য'ত আছো, আমি যোনটো ড্ৰাইভত আমি অন হৈ আছো, সেই ড্ৰাইভৰ গোটেই প্ৰপাৰ্টিছটো, মানে কিমান জিবি কিমান জিবি ইউজ হৈ আছে বা কিমান জিবি বা কিমানটা ফাইল কিমানটা হেৰি আছে, গোটেইখিনি ডিটেইলছ প্ৰপাৰ্টিছ হেৰিটো আহি যাব,
প্রপার্টিজ পপ আপ মেনুটো আহি যাব। গতিকে মই যদি ইয়াতে ই ড্রাইভত যাওঁ, ই ড্রাইভত গৈ যদি মই অল্টা ওয়ান দি দিওঁ, ইয়াত ই ড্রাইভত গোটেই প্রপার্টিজখিনি আহি যাব, কিমান কিমান জিবি ইউজ বা কিমান জিবি ফ্রি হয়ে আছে গোটেইখিনি বস্তু আমি ইয়াতে শো হব। ঠিক আছে, বুঝি পাইছে? গতিকে মই এনে ধরনের আকো নেক্সট কি আসলে চাও, নেক্সট কি আসলে নেক্সট আসলে এটো হয়ে গেল, এটা হব ডিলিট। আমি ফোল্ডারটা ডিলিট বা ফাইল এটা যদি ডিলিট করবলগিয়া হয় সাধারণত আমি ডিলিট কিটো প্রেস করো। কত আসলে আমার ফাইলটো কত আসলে আমার ফাইলটো ডেস্কটপত আসলে দেখাই আছো, আমার ফাইলটো কত আসলে ডেস্কটপত আছে। গতিকে মই ডিলিটর যেটো আছে প্রসেস, দুটা প্রসেস মই দেখাম। এটা আছে এটো দিলো যে এপিসোড মই ডিলিট মারি দিছো, দিয়ে কই ডিলিট মারি দিলো, ডিলিট ডিলিট এটা ডিলিট হল, এটো অন হয়ে আছে, সেখানে এটো কাটা যোৱা নাই। সো থাকক, এটো হয় আমি এটো অন হয়ে থাকার কারণে এটো কাটিব পৰা নাই। গতিকে যদি মই অন এটো যদি আকৌ এটা মই নহলে আকৌ এটা কি বনাই লৈছো, ইয়াতে সেভ এজ কৰি ওয়ান ওয়ানটো দিলো, গতিকে এইটো ওয়ানটো এক্টিভ হৈ আছে। গতিকে মই টুটো এতিয়া কি কৰিব পাৰো, কাটিব পাৰো, এটো দিলো ডিলিট হৈ গ'ল, হৈ গ'ল, বুজি পাইছে? নেক্সট নেক্সটো হ'ব ডিলিটৰ, ৰাইট? নেক্সট আমি নেক্সট আকৌ ডিলিটৰ এক নম্বৰটো হৈছে মই কোনো এটা ফল্ডাৰ ওপৰত যদি মই চিলেক্ট কৰোঁ বা কোনো এটা ফল্ডাৰ যদি বা ফাইলক যদি কাটিবলগীয়া হয় মই ক্লিক কৰিম ওপৰত, ডাইৰেক্ট ডিলিট প্ৰেছ কৰি দিম, ডিলিট হৈ যাব। নেক্সট হৈছে মই ইয়াতে দেখুৱাইছোঁ আৰু ডিলিটটো কি কৰে। মই চাপোজ ইয়াতে মই টেক্সট এটা লিখিছোঁ, লিখিলো, এতিয়া ইয়াৰ ক্ষেত্ৰত কি হ'ব মই সেইটো দেখুৱাইছো। ইয়াৰ ক্ষেত্ৰত আমি আখৰটো কাটিবলৈ কি কৰিব লাগিব, লেফ্ট চাইডৰ ৰাইট চাইডৰ আখৰখিনি কাটিবলৈ কি কৰিব লাগিব, ৰাইট চাইডৰ পৰা যদি লেফ্ট চাইডে কাটিবলগীয়া বেক স্পেচ হয় চবে গম পায়। গতিকে আমি যদি ৰাইট চাইডৰ পিনেও কাটিব লাগে, যদি ৰাইট চাইডে টেক্স পইণ্টাৰটো আছে লেফ্ট চাইডে কাটিবলৈ আমি বেছ ইউজ কৰিম, আৰু যদি আমি টেক্স পইণ্টাৰ যদি ৰাইট চাইডৰ আখৰখিনি কাটিবলগীয়া হয় তেতিয়া ডিলিট প্ৰেছ কৰিম, হৈছে ডিলিট প্ৰেছ কৰিম। যদি টেক্স পইণ্টাৰ যদি ইফিল থাকে তেতিয়া আমি ডিলিট যদি প্ৰেছ কৰোঁ কি হ'ব, ৰাইট চাইডৰ আখৰখিনি কাটা যাব আৰু লেফ্ট চাইডখিনি কাটিবলৈ আমি বেক স্পেচটো ইউজ কৰিম। বুজি পাইছে? এতিয়া ডিলিটৰ দুটা কাৰণ মই দেখুৱাইছোঁ, এটা আছে ফল্ডাৰ ডিলিট কৰিবলৈ বা বিভিন্ন ধৰণৰ ফাইল ডিলিট কৰিবলৈ আমি সেইটো কৰিব পাৰোঁ, ডিলিট কিটো প্ৰেছ কৰিব পাৰোঁ। নেক্সট আহোঁ অল্টাৰ টু, অল্টাৰ টুটো কি হ'ব, কিয় কাৰণে অল্টাৰ টুটো কিয় কাৰণে প্ৰয়োজন হ'ব, অল্টাৰ টুটো ফল্ডাৰ বনাবলৈ। চ' অল্টাৰ টু ইয়াত ক্লিক কৰি লৈছোঁ, অল্টাৰ টু হৈছে ফল্ডাৰ হ'ল, ক্লিক কৰি দিলোঁ, এক্টিভ হৈছে অল্টাৰ টু, হৈ গ'ল। যিমান যিমান লাগে আমাৰ ফল, তেনেদৰে আমি কীবোৰ্ড শ্বৰ্টকাটত, কীবোৰ্ড শ্বৰ্টকাটত আমি এনেধৰণে অল্টা টু প্ৰেছ কৰি আমি কি কৰিব পাৰোঁ, অল্টা ক্ৰিয়েট কৰি ল'ব পাৰোঁ, হৈছে? বুজি পাইছে? নেক্সট চাওঁ, নেক্সট কি আছে, হৈছে শিফট এফ টেন, শিফট এফ টেন হৈছে, ইয়াতে চাইছো শিফট
shifted হইলো F10 হল আমি রাইট প্রেস করে যেটু উলাবলে গিয়া হয় আইকনটো সেটো আমি শিফট হইলে যেটি F10 মারো এই মেনুটো উলাই যাব রাইট ক্লিক যেটু মারিলো সেটো ইয়াতে নেক্সট নেক্সট হব ট্যাব ট্যাবটো জানে ট্যাবৰো দুটা হেৰি আছে ট্যাবৰো দুটা মই যদি এইটো ফল্ড আপ এনেধৰণে আছে ট্যাবটো কল কৈছে এইফালৰ পৰা এইফালৰ পৰা এনেকৈ এইবিলাকত এটা এটা ইয়াত কৈছে এবাৰ এবাৰ ট্যাবৰ কৈছে এনেকৈ আমি বস্তুবিলাক এইফালৰ পৰা সিফালৰ চিলেক্ট পইণ্টাৰটো নিবলৈ প্ৰেছ কৰিম ঠিক তেনেদৰে ৱৰ্ডত কি হ'ব সেইটো টেপটো চাপ'জ এইটো লিখিলোঁ হ'ল স্পেচ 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 হ'ল মই এইটো তাৰমানে আছে গতিকে এইবিলাক ক্ষেত্ৰত কি হয় আমি ইয়াত যিটো স্পেচ আছে সেই স্পেচটো আমি মিলাব নোৱাৰিম কিয় কাৰণে ইয়াতে আনমিল হ'ব গতিকে মই যদি ইয়াত যদি মই মিলাব বিচাৰোঁ চাপ'জ এক্সাম্পলটোকে ল'ম মই বাৰু এক্সাম্পল এটা লৈছোঁ মই ইয়াতে দিলোঁ এন্টাৰ দিলোঁ কিবা এটা দেখিছে ইয়াতে আনমিল হোৱা মই ইয়াতে আনমিল হোৱা দেখা পাইছোঁ গতিকে মই এই আনমিলটো মিলাবলগীয়া হ'লে কি কৰিম আমি সাধাৰণতে টেপ ইউজ কৰিব লাগিব টেপ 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 আছে এতিয়া কিমান ইকুৱেল হৈ আছে ছাৰ হ'ল গতিকে টেপৰ পাৰ্থক্যটো বুজি পালে এটা হয় যে আমি আখৰ যিটো লেবেল হয় সেই লেবেলটো বৰ্তাই ৰাখিবলৈ আমি টেপ ইউজ কৰিম আৰু এটা আছে আমি বিভিন্ন ধৰণৰ টেক্সট পইণ্টাৰ বা ডেস্কটপ বা তেনেকুৱাবোৰ ফল্ডাৰ যাবলৈ আমি ডাইৰেক্ট টেপ ইউজ কৰিম হৈছে এতিয়া এফ ফ'ৰটো কি হয় হ'ল F4টো কি হ'ব হ'ল এড্ৰেছ বাৰত আমি ডাইৰেক্ট যাবলৈ এড্ৰেছ বাৰত যাবলৈ ডাইৰেক্ট আমি F4 প্ৰেছ কৰিম হ'ব এতিয়া হৈছে F5 প্লাছ F5টো কি হৈছে ৰিফ্ৰেছ মানে যিবিলাক যদি কি হয় ৰিফ্ৰেছ কৰিবলৈ যদি কিবা এটা আমি ডকুমেণ্ট অ'পেন হোৱা নাই তেতিয়া সেইটো বস্তুটো সোনকালে অ'পেন কৰিবলৈ আমি সাধাৰণতে ৰিফ্ৰেছ মাৰা দেখা পাওঁ বা যদি ফাইলবিলাক কিবা কাৰণত যদি হাইডেন প্ৰক্ৰিয়াত যদি কিবা কাৰণত যদি আনমিহল বা সানমিহলিৰে হৈ থাকে ইফালে সিফালে হৈ থাকে আমি নেদেখিও সেইবিলাক ফাইল কিন্তু ইফাল সিফাল যেতিয়া হৈ থাকে সেইটো নিজৰ পজিশ্যনত আনিবলৈ সদায় ৰিফ্ৰেছ নহ'ব ঠিক তেনেদৰে আমি যদি ৱৰ্ডত যদি গৈ মই F5টো বজাওঁ বা F5টো যদি প্ৰেছ কৰোঁ ইয়াৰ কি কেনেধৰণে কাম কৰে সেইটো মই দেখুৱাই আছোঁ
F5 to key count for a book. F5 to look. F5 for a set case, yet a misty pine keep at us the ami, board get a word as in Bahot get a word by a horse, a type to chicuneta, word find gobiboro, alphabet find gobiboro, tenegogo, nam file gobiboro, a block of swami, F5 D press for it, find to replace and replace pop up menu to Ulaloboro. Aru. Replace कोई लोग करो go to माने हम इस और चुनते पेज और जब उस चर पेज और जब करो यार पेज नंबर लिखी थी ले ये तो पेज ले जब करो पर कौन तो कौन हमारा आह हम इस चुनते पेज और जब उस चर पेज और जब करो इन्हें को हम इस याते ये F5 प्रेस करी word और हम इन्हें को ये ऑप्शन की तरह यूज़ कोई भी करो तो आज ये वीडियो ही माने So, as a video, a manote. So, video to the afternoon, like on give halbe se, then you have a motion at a subscribe, no korakoi, apnoke, from Azir Imanote, Homopto, Kotike, Mo at a apnogolo on root tagil, apnoke zidi, etio apnogo, subscribe, our bell icon to press for a night, bell icon to press koilobo, our end on a video. Update by the Google. What do you guys like? Imanute? Dhanyabad. Jai Ho.